প্ৰথম জীৱন এক্সপিৰিয়েঞ্চ নাইকিয়া হ'ল চলিব মানে সেইটোতে এক্সপিৰিয়েঞ্চে কাম আহে বা এনেকা কৰিলে এই অৰ্ধেক আগুৱাই আগবাঢ়িলে এনেকা কৰিলে বাঢ়িছেটো আগমাৰিব কিন্তুটো আগমাৰিব কেতিয়া টোকেন দিছে নেকি চাৰি ষ্টাৰ্ট ন last round josote ahise running top pen kinilo sekdom running top pen even when do you all like aku
শুনিছা নাই এনেকুৱা লৈ মজা লাগে এইকেইটা ফাষ্ট ঐ বঢ়িয়া 100 মিটাৰ আছে 100 মিটাৰ 100 মিটাৰ আছে 100 মিটাৰ ৰাখিছোঁ ঐ 100 মিটাৰ আছে দৌৰ 100 মিটাৰ ঐ দৌৰ দৌৰ 100 মিটাৰ তিনটা চাৰিটা চাৰিটা পাঁচটা ছটা ছটা নাখে সাতটা সাতটা হ্যাঁ ইয়ার দুটা রাখি রাখি আটটা এক নাখে এক নাখে এক গুড মোচন।